মই কিন্তু কাজিৰঙাত নাই দেই, আমাৰ ইয়াত এনেকৈও হাতী দেখা পোৱা যায়। এয়া আজি আকৌ মই পনীৰ লাবাবদা আৰু ৰুটি খালোঁ, কিন্তু খাবলৈ এইখিনি যথেষ্ট টেষ্টি হয় দেই, সেইকাৰণেহে মই সদায় কিন্তু খাই থাকোঁ। এয়া ৰংঘৰৰ কি এটা বিৰল দৃশ্য, পিছফালৰ আকাশখন চাওকচোন কিমান ধুনীয়া গল্ডেন কালাৰৰ হৈ আছে। আজি মই ভাবিলোঁ অকণমান ঘৰৰ পৰা ওলাই যাওঁ, বাহিৰত গৈ অলপ খাই মেলি আহিম, অলপ ফুৰি আহিম। এয়া চাওকচোন গাঁৱৰ ৰাস্তা দুয়োটা ছাইডে কিমান ধুনীয়া, একচুৱেলি এতিয়া মাটি চহাই আছে পথাৰত, গতিকে আপোনালোকে ট্ৰেক্টৰৰ শব্দ চাগে শুনিবলৈ পাই আছে, ধেত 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 ধেতকৈ। বাকী এতিয়া মই জাজি পাৰ হৈ যোৰহাট পালোহি। এতিয়া ভাবিলোঁ ফুড ভিল্লাতে খাই লওঁ, কিন্তু কথাটো হ'ল কি, ৰাস্তাটো আমি এই ছাইডে দিয়ে যাব পাৰিলোহেঁতেন, কিন্তু ভাবিলোঁ নাই, ফ্লাইঅভাৰ ওপৰেদি এক পাক দি একদম ঘূৰি আহিম। কিন্তু ফ্লাইঅভাৰ আগত ৰাস্তাটো চাওকচোন কেনেকুৱা দুৰৱস্থা, ফ্লাইঅভাৰ আগতে গোটেই গাঁত গাঁত অৱস্থা হৈ আছে। কিন্তু আগতকৈ যথেষ্ট ভাল হৈছে দেই, মানে আগতে বহুত বেছিয়ে যান জঁট আছিল, মানে টিয়কত হওক বা আপোনাৰ ফুড ভিল্লাৰ মুখৰ আগতে হওক বা লাডুৰিগতে হওক। কিন্তু আজিকালি যোৰহাটৰ টাউনলৈ গ'লে কোনডোখৰ জেগা কেতিয়া পাৰ হৈ যাওঁ সেই ফ্লাইঅভাৰখিনিৰ কাৰণে গমেই নাপাওঁ দিয়কচোন। তাৰপিছত ভাবিলোঁ যে ফ্লাইঅভাৰখনেদি যাওঁ, কিন্তু ফ্লাইঅভাৰখনেদি গৈ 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 দেখিলোঁ যে মানে ইউ টাৰ্ণ নায়েই, মানে বহুত আগেদি গৈ 500 মিটাৰমান আগেৰে এটা ইউ টাৰ্ণ লৈ আহি এয়া মই এতিয়া ফুড ভিল্লাত পনীৰ লাবাবদা আৰু ৰুটি খালোঁ। কিন্তু আপোনালোকে হয়তো ভাবিব যে ই সদায় পনীৰ লাবাবদাই খাই থাকে যে, ই মাছ মাংস নাখায় নেকি? একচুৱেলি তেনেকুৱা একো নহয়, মই মাছ মাংসও খাওঁ, কিন্তু এই পনীৰ লাবাবদাটো খাই মই বহুত বেছি ভাল পাওঁ। গতিকে মই আজি আকৌ পনীৰ লাবাবদাৰ আৰু ৰুটি খালোঁ। আপোনালোকেও এদিন টেষ্ট কৰি চাবচোন কেনেকুৱা পায়। এইখন মই আজি পিছে ফুড ভিল্লাতে খাইছোঁ, খাবলৈ যথেষ্ট একচুৱেলি টেষ্টি আছিল। তাৰ পাছত খাই মেলি ঘূৰি আহোঁতে ৰাস্তাতে দেখিলোঁ দুটা ডাঙৰ ডাঙৰ হাতী আৰু এটা হাতীৰ পোৱালি একেলগে আহি আছে। তাৰপিছত সেই হাতীকেইটা দেখি মই লাহেকৈ বাইকখন ৰখাই দিলোঁ। চাওকচোন দেখিবলৈ কিমান ধুনীয়া লাগিছে, এই দৃশ্যটো বহুত বিৰল নহয় জানো? পিছফালৰ আকাশখনো বহুত বেছি ফৰকাল হৈ আছে, গতিকে গোটেই অভাৰঅল দেখিবলৈ বহুত ধুনীয়া লাগিছে। তাৰপাছত মই আহি দেখিলোঁ আমাৰ যি ৰংঘৰটো এটা বিৰল দৃশ্য। আপোনালোকে চাওকচোন ৰংঘৰটো কিমান ধুনীয়া। তাৰপিছত মই চেলিব্ৰিটিটোৰ নিচিনাকৈ একেবাৰে প'জ দি ফটো মাৰিলোঁ। এই ৰংঘৰটো একচুৱেলি শিৱসাগৰলৈ আহিলে আপোনালোকে ৰংঘৰত চাগে হয়তো সকলোৱে এনেকৈ ইয়াৰ ভিতৰত নোসোমালেও এপাক হ'লেও ৰখি চাই যায়, সিমান এটা একচুৱেলি ধুনীয়া পৰিৱেশ। বাকী আজিলৈ ইমানেই আৰু। আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ নতুন নতুন ঠাইত ভিডিঅ' দেখি থাকিবৰ কাৰণে আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।